Hello everyone, Namaskar. Welcome back to my channel. আপোনালোক সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছো। যদি আজি এই ভিডিঅটো চাই ভাল পায় তেনেহলে প্লিজ লাইক কৰি দিব, কমেন্ট কৰিব, ভিডিঅটো শেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিব। এই ভিডিঅটোত এই ড্ৰেছটো মই কেনেদৰে বনালো তাকে দেখাবলৈ লৈছো। এইটো এটা লং ড্ৰেছ হয়। ড্ৰেছটো ফ্ৰণ্ট নেকটো মই এইদৰে সুইটাৰ নেকলাইন দিছো। ড্ৰেছটো বেক নেকটো মই অলপমান ডিপ ৰাখিছো আৰু ডিপলি নহয় অকণমান কাৰ্ভ কৰিবলৈ মই এনেদৰে বেক নেকটো দিছো। আৰু স্লিভছত মই নেকৰ স্লিভ দিয়া নাই, অলপমান নেট দিছো আৰু অলপমান এনেদৰে ফ্লোৰেল পাৰ্টটো জইন কৰিছো আৰু মই এটা পাৰি কাটি লৈ এনেদৰে স্লিভটো জইন কৰি দিছো। ড্ৰেছটোৰ শোল্ডাৰটো ৱেষ্টলৈকে মই এটা পাৰ্ট কৰিছো আৰু ৱেষ্টৰ পৰা বটমলৈকে মই বেলেগ এটা পাৰ্ট জইন কৰিছো। ৱেষ্টৰ পৰা মই এনেদৰে কিছুমান সৰু সৰু গেডাৰ্ছ দি পেলাই জইন কৰি দিছো। ড্ৰেছটোৰ সাইডত মই এডাল জিপাৰ ইউজ কৰিছো যাতে ড্ৰেছটো খোলা মেলা কৰোতে প্ৰব্লেম নহয়। ড্ৰেছটোৰ ফ্ৰণ্টত মই এটা স্লিট দিছো। এইটো স্লিটটো দিয়াৰ কাৰণে ড্ৰেছটোৰ লুকটো আৰু বেছি এনহেন্স কৰিছে আৰু ড্ৰেছটো দেখিবলৈ বহুত বেছি ধুনীয়া হৈছে। এইটো হৈছে ফ্ৰণ্ট পাৰ্টটো আৰু এইটো হৈছে বেক পাৰ্টটো। গতিকে আহকচোন ড্ৰেছটোৰ আমি ফুল লুকটো এবাৰ চাওঁ। এই কমপ্লিট ড্ৰেছটো বনাবৰ কাৰণে মই এখন ফ্লোৰেল ৰেপাৰ ইউজ কৰিছোঁ। আপোনালোকেও এই ধৰণে মেখেলা বা চাদৰৰ পৰা এটা ড্ৰেছ ধুনীয়াকৈ বনাব পাৰে। আশা কৰোঁ আজি এই ভিডিঅ'টোৰ পৰা আপোনালোকৰ কিছু পৰিমাণে হ'লেও সহায় হ'ব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।